হ্যালো হকল আজিৰ পৰা যদিও পরীক্ষা আরম্ভ হয়েছে তথাপিও কালিহে মেইন বেশিরভাগ ছাত্রছাত্রীর পরীক্ষা আরম্ভ হব গতিকে গুৱাহাটী ইউনিভার্সিটিয়ে যিটো এস ও পি প্রকাশ করেছে পরীক্ষার কারণে ও টি কারণে সেই এস ওপি সকলে ইতিমধ্যে জানিছে যদিও সেই নতুন আরো একটা এস ও পি আছে আর এই এস ওপি অবশ্যই নতুন নয় আগর যস পি আছে সেই এস ওপি ঠিকই আছে মাত্র তার ভিতর কেটামান কথা নতুনকৈ ভৰাই দিয়া হৈছে তাতে এছ অ' পি টোত উল্লেখ কৰিছে দুটা কথা বিশেষকৈ তাৰে এটা হৈছে যে ছাত্ৰ ছাত্ৰীসকলে নিজৰ মোবাইলত পপ আপ এলাও কৰি থ'ব লাগিব পপ আপ কি আৰু কেনেকৈ এলাউ কৰিব লাগে নাম্বাৰ টু ইনকনীটো বা প্ৰাইভেট কৰি কেনেকৈ চাৰ্চ কৰিবা গুগল চাৰ্চ কৰিবা কৈছোঁ আৰু মই স্ক্ৰীণত দেখুৱাই দিম কেনেকৈ খুলিব লাগে আৰু কেনেকৈ চেট কৰিব লাগে তোমালোকৰ পৰীক্ষাৰ কাৰণে যদি ওয়েবসাইটত কিবা প্রবলেম হয় বা এন্সার স্ক্রিপ্ট আপলোড করার সময় ডিস্টার্ব হয় বারে বারে ডিস্টার্ব হয় বারে বারে ডিস্টার্ব হয় হলে তোমালোকে সাবা যে গুহাটি ইউনিভার্সিটি পৰা কিছুমান নোটিস আহিব আৰু সেই বিলাক পপ তুমি যদি পপ আপ যদি ব্লক থাকে তিন হলে সেই বিলাক তুমি নপাবা আৰু পপ আপ যদি এলাউ থাকে তেনেহ'লে সেই ন'টিছবিলাক আহিব তুমি যে বাৰে বাৰে ট্ৰাই কৰি আছা কি প্ৰব্লেম হৈছে কি সমস্যাৰ সেই ন'টিছবিলাক পাবা এতিয়া সাধাৰণতে যিবিলাক মোবাইল থাকে তাত অটো ছেটিং থাকে যে পপ আপবিলাক ব্লক তুমি এলাউ কৰিলেহে এলাও হ'ব এতিয়া মই তোমালোকক স্ক্ৰীণত দেখুৱাম যে গুগল ক্ৰমটো কেনেকৈ খুলি ছেটিঙত পপ আপ এলাউ কৰি থ'ব লাগে আৰু প্ৰাইভেট বা ইনকক নিট মোডত তুমি কেনেকৈ চাব পাৰা যিসকলে মোৰ এই চেনেলটো নতুন চাই আছা তেওঁলোকক ৰিকুৱেষ্ট কৰিছোঁ প্লিজ ছাবস্ক্ৰাইব কৰি থৈ দিয়া আৰু বেল আইকনটো প্ৰেছ কৰি থৈ দিয়া যাতে পিছৰ ন'টিফিকেশ্যনবিলাক তোমালোকে পোৱা আমি পৰীক্ষাৰ পাছতো ভাল ভাল গুৰুত্বপূৰ্ণ তোমালোকৰ কাৰণে প্ৰয়োজনীয় ভিডিঅ'বোৰ আপলোড দি থাকিম আমি প্ৰথমতে গুগল ক্ৰম খুলিম এইটো খুলিলোঁ এই যে ওপৰত কৰ্ণাৰত তিনিটা ডট আছে এই ডট তিনিটা খুলিম এইটো এড্ৰেছ বাৰ ইয়াতে আমি তলফালে এই মোৰ মাৰ্কিং কৰি দিছোঁ ইয়াত আছে ছেটিং তললৈকে নামিম ইয়াতে আছে ছাইট ছেটিং তোমালোকে সকলোৱে দেখিছা ছাত্ৰ ছাত্ৰীসকল মই মাৰ্কিং কৰি দিছোঁ ছাইট ছেটিং এইটো আমি খুলিলোঁ তাৰপৰা ইয়াতে আছে pop up and redirect pop up and redirects আমি এইটো ক্লিক করিম এই যে মই দেখুয়াইছো ইয়াতে এটো অফ আছে নহয় এটো অফ আছে এইটো আমি এলাউ করি দিব লাগিব মানে অন করি দিলেই এলাউ হই গল এইটো আমি অন করি দিলু এতিয়া এলাউড ইয়াতে দেখিছান নহয় এলাউড বুলি ইয়াতে দিয়া আছে এতিয়া এলাউ হই গল এতিয়া আমি ব্যাক করিম এই যে ওপৰত লেফ্ট চাইডত কৰ্ণাৰত মই মাৰ্কিং কৰি দিছোঁ ইয়াতে ক্লিক কৰিলে বেক হ'ব বেক হোৱাৰ পাছত দেখিবা যে আমি যে এই যে পপ আপ যে ৰিডাইৰেক্ট কৰিছিলোঁ এলাউ কৰিলোঁ ইয়াৰ তলত আছে চাবা এডছ এই এডছবিলাক চাবা ব্লক আছে এই এডছত ক্লিক কৰিলে এইটো ওলাব নহয় ইয়াতে দেখিছা যে ব্লক আছে খুলি দিব লাগিব মই এইটো খুলি দিলোঁ খুলি দিয়ার পিছত এতিয়া তোমার ওকে হয়ে গেল এই প্রাইভেট করা বা নিটো কি তুমি এতিয়া এইটো ব্যাক করা এই যে ওপরের লেফট সাইড কর্নার মই মার্কিং করে দেখ এরো মার্কটো ইয়াত ক্লিক করা ব্যাক হব আকৌ এইটো ক্লিক করা ব্যাক হব আকৌ এইটো ক্লিক করা ব্যাক হবো এতিয়া এই যে উপরত এড্রেস বারত আমি ক্লিক কৰিছিলু তিনিটা ডট আছে এ মই দেখুৱাই দিছু তিনিটা ডট আছে এটো আমি ক্লিক কৰি দিলু দেৰ পিছত দেখিবা এই যে ইয়াত আছে নিউ ইনকগনিটো ট্যাব ইয়াত ক্লিক কৰা প্রাইভেট ইয়াত তুমি সার্চ করিলে এই যে uporত সার্চ বার আছে নহয় ইয়াতে মই মার্কিং কৰি দেখুৱাইছোঁ সার্চ বার ইযাতে তুমি কি সার্চ করবা ইয়াতে লিখি দিলে হবো যেনেকে গুগুল সার্চ করা ইয়াতে প্রাইভেট করে সার্চ করব পারিবা ধন্যবাদ